নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আসাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, আহিছে নটিফিকেশ্যন জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'ৰ পৰা মুকলি হৈছে বহুকেইটা পদ। আৰু কি কি পদৰ বাবে কি কি পদ মুকলি হৈছে বা কি কি কোৱালিফিকেশ্যন লাগিব বা ছিলেকশ্যন প্ৰচিডিউৰ কি হ'ব, আমি এই ভিডিঅ'ত সকলোখিনি কথা পাতিম। চ' ভিডিঅ'টো শেষলৈকে নিশ্চয় চাই থাকিব। আৰু আৰম্ভ কৰিছোঁ ভিডিঅ'টো। চ' প্ৰথম পদটো হৈছে অফিচ কাম কম্পিউটাৰ এছিষ্টেণ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন উইথ 1 year ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন, অৰ্থাৎ আপুনি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো ডিচিপ্লিন, আৰ্টছ কমাৰ্চ ছায়েন্সৰ পৰা। আৰু ডি চি এ কৰা হ'বলৈ আপুনি এবছৰৰ। আৰু দ্বিতীয় পষ্টটো আহিছোঁ কণ্টেণ্ট ৰাইটিং এছিষ্টেণ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন উইথ অনাৰ্ছ ইন ইংলিছ, আপুনি ইংলিছত মেজৰ লোৱা হ'ব লাগিব উইথ গ্ৰেজুৱেশ্যন। নম্বৰ 3 পষ্টটো হৈছে ফটোগ্ৰাফী গ্ৰাফিক্স এণ্ড ডিজাইনাৰ। চ' এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ডিপ্ল'মা ইন ডিজিটেল আৰ্টছ, যদি আপোনাৰ ডিজিটেল আৰ্টৰ ডিপ্ল'মা আছে। ডিপ্ল'মা ইন ফটোগ্ৰাফী, যদি আপুনি ভাল ফটোগ্ৰাফী কৰে তাৰ যদি ডিপ্ল'মা আছে। চ' প্ৰেক্টিকেল ষ্টেণ্ডিং এক্সপিৰিয়েঞ্চো মিনিমাম 5 years। চ' আপোনাৰ এইখিনি যিখিনি ডিজিটেল আৰ্টছ হওক ফটোগ্ৰাফী হওক, আপোনাৰ 5 বছৰ মিনিমাম 5 বছৰ আপোনাৰ প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ থাকিব লাগিব, যদিহে আছে আপুনি এইটো পদত এপ্লাই কৰিব পাৰিব। চ' 4 পষ্ট হৈছোঁ ডি টি পি অপাৰেটৰ, বোথ আছামিজ এণ্ড ইংলিছ। আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে 6 months ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন, অৰ্থাৎ ডি চি এ কৰা হ'বলৈ আপুনি 6 months। আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে পেজ মেকাৰ, ফটোশ্বপ ইন মাইক্ৰ'ছফ্ট অফিচ। চ' মাইক্ৰ'ছফ্ট অফিচ, ৱৰ্ড, পাৱাৰ পইণ্ট, ফটোশ্বপ, সকলোখিনি আপোনাৰ নলেজ থাকিব লাগিব। চ' আমি ছিলেকশ্যন প্ৰচিডিউৰ ফালে আহিছোঁ। ছিলেকশ্যন প্ৰচিডিউৰ হ'ব এটা ইণ্টাৰভিউ। চ' ৱাক ইন ইণ্টাৰভিউ যাক কোৱা হয়, কোনো ৰিটেন টেষ্ট নাই। ৰিটেন টেষ্ট নপতাকৈ এটা ইণ্টাৰভিউ পাতিব। চ' ইণ্টাৰভিউটো ডেট দিছে 19 July 2019, আৰু সময় দিছে 11 বজাত ৰাতিপুৱা। আৰু ভেনিউ দিছে জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'। চ' হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব পাৰিব কেণ্ডিডেটসকলে। দ্য কেণ্ডিডেটছ আৰ ৰিকুৱেষ্ট টু এপ্লাই ইন ষ্টেণ্ডাৰ্ড ফৰ্মেট উইথ দিয়াৰ চি ভি এণ্ড ৰিজিউমছ টু দ্য গিভেন ইমেইল আই ডি, যি দিছে এটা ইমেইল আই ডি দিছে। চ' এই ইমেইল আই ডিটো আপোনালোকে চি ভি বা ৰিজিউম আপোনালোকে পঠাব লাগিব। চ' ইমেইল দিছে কণ্টেক্ট জ্যোতি চিত্ৰবন @gmail.com। চ' বিফৰ কৈছে 17 জুলাই, আপোনালোকে 17 জুলাই ভিতৰত বা 17 জুলাই আগতে আপোনালোকে এই ইমেইলটোত আপোনালোকৰ চি ভি বা ৰিজিউম আপুনি পঠাব লাগিব, তেতিয়া আপোনাৰ এপ্লাই হৈ যাব। চ' ঠিক আছে, এইটো আছিলে নটিফিকেশ্যন। চ' পষ্ট ওলাইছে 4টা, এই 4টা পষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব 17 জুলাইলৈকে। আৰু 19 জুলাইত পাতিছে এটা ইণ্টাৰভিউ, চ' ৱাক ইন ইণ্টাৰভিউ, তাতে আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰ হ'ব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো আজিলৈ ইমানে আছিল। আৰু আমি আমাৰ এই ৱেবছাইটটোৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া আছে। চ' আপোনালোকে ডিছক্ৰিপশ্যনত গৈ আমাৰ ৱেবছাইটত সেই সকলোখিনি আপোনালোকে ডিটেইলছ চাব পাৰিব। চ' ঠিক আছে বন্ধুসকল।